এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। কাক লৈ অসমৰ বাবে হ'ব পৃথক শুনানি? কেন্দ্ৰক শপতনামা দাখিলৰ বাবে 4 সপ্তাহৰ সময়সীমা ধাৰ্য কৰা হৈছে। কাৰ বিৰুদ্ধে অন্তৱৰ্তীকালীন স্থগিতাদেশ? অসম ত্ৰিপুৰাৰ দল সংগঠনে দাখিল কৰা আবেদনৰ বাবে পৃথককৈ শুনানি? ন্যায়ালয়ত সৃষ্টি হৈছিল এক হুলস্থুলীয়া পৰিৱেশ, যাৰ বাবে বব্দে শুনিব নোৱাৰিলে কাৰো ভাষ্য। বহু অপেক্ষাৰ অন্তৰ আজি শুনানি প্ৰদান কৰা হ'ল। উচ্চতম ন্যায়ালয়ে শুনানি প্ৰদান কৰিলে। উচ্চতম ন্যায়ালয়ত 144খন আবেদনৰ শুনানি, ইয়াৰ ভিতৰত 17খন আবেদন অসমৰ আছিল। অসম ত্ৰিপুৰাৰ দল সংগঠনে দাখিল কৰা আবেদনসমূহৰ বাবে পৃথককৈ শুনানি দিয়া হ'ব। ন্যায়ালয়ত সৃষ্টি হৈছিল হুলস্থুলীয়া পৰিৱেশ, আৰু এই পৰিৱেশৰ বাবেই বব্দে শুনিব নোৱাৰিলে কাৰো ভাষ্য।